সানিয়া নাই, শোয়েবৰ কাষত সানা জাভেদ। বনজুইৰ দৰে বিয়পি পৰা শোয়েব সানাৰ বিয়াৰ ফটোয়ে খলকনি তুলিছে ইণ্টাৰনেটৰ দুনিয়াত। শোয়েব মালিকৰ বৈবাহিক জীৱনৰ এয়া তৃতীয় ইনিংছ। আয়েশা সিদ্দিকী আৰু সানিয়া মিৰ্জাৰ পাছত পাকিস্তানী অভিনেত্ৰী সানা জাভেদক বিয়া কৰোৱাৰ কথা শনিবাৰে ৰাজহুৱা কৰিছে পাক ক্ৰিকেটাৰ শোয়েব মালিকে। লগে লগে সামৰণি পৰিল এবছৰীয়া উৎকণ্ঠাৰ। 2022 চনলৈ সুষম হৈ আছিল শোয়েব সানিয়াৰ বৈবাহিক সম্পৰ্ক। একেলগে সানিয়াৰ জন্মদিন উদযাপন কৰি ছচিয়েল মিডিয়াত পত্নীক শুভেচ্ছা জনাইছিল পাক ক্ৰিকেটাৰ শোয়েব মালিকে। কিন্তু 2023 চনত সলনি হৈছিল পৰিস্থিতি। জন্মদিনত সানিয়াক শুভেচ্ছাৰ জনোৱাৰ পৰিৱৰ্তে শোয়েব মালিকে সানা জাভেদৰ ফটো আপলোড কৰি ইনষ্টাত লিখিছিল, শুভ জন্মদিন বন্ধু সানা। কিন্তু সানা যে কেৱল বন্ধু নাছিল সেয়া প্ৰমাণ হ'ল শনিবাৰে পুৱা এই ফটো ৰাজহুৱা হোৱাৰ পাছত। সানিয়া আৰু সানাৰ উপৰিও শোয়েব মালিকৰ জীৱনলৈ আহিছিল আন এগৰাকী ভাৰতীয় যুৱতী, আয়েশা সিদ্দিকী। শোয়েবৰ সৈতে বিয়া হোৱা বুলি দাবী কৰিছিল আয়েশাই। সানিয়াৰে বিয়াৰ পাছতো শোয়েবে অস্বীকাৰ কৰা নাছিল আয়েশাৰ দাবী। অৱশ্যে ফোনযোগে আয়েশাৰে বিবাহ বিচ্ছেদ কৰা বুলিও জনাইছিল শোয়েব মালিকে। কিন্তু শোয়েবৰ দাবী মানি নলৈ আদালতৰ কাষ চাপিছিল আয়েশা সিদ্দিকী। অৱশেষত আইনী প্ৰক্ৰিয়াৰে আয়েশাৰে বিবাহ বিচ্ছেদ কৰিবলৈ বাধ্য হৈছিল শোয়েব মালিক। শোয়েব মালিকৰ তিনিগৰাকী পত্নীৰ ভিতৰত শোয়েব সানিয়াৰ বিয়াই লাভ কৰিছিল অধিক চৰ্চা। 2010ৰ 12 এপ্ৰিলত বিয়া, 2018ত প্ৰথম পুত্ৰ ইজহানৰ জন্ম। আয়েশা সিদ্দিকী বিতৰ্ক হাব কটাৰ পাছত সুখেৰে আৱৰি পৰিছিল শোয়েব সানিয়াৰ সংসাৰ। তাৰ মাজতে ডাবলছ আৰু মিক্সড ডাবলছ মিলাই 6টা গ্ৰেণ্ড শ্লেম খিতাপ দখল কৰিলে সানিয়াই। ক্ৰিকেট ফিল্ডত উজলি উঠিল শোয়েব মালিক। পাছে অৱসৰৰ পাছত ভাৰতীয় টেনিছৰ ৰাণীৰ কাষত এতিয়া আছে কেৱল ইজহান। বিপৰীতে প্ৰাক ক্ৰিকেটাৰ শোয়েব মালিকে আৰম্ভ কৰিছে বৈবাহিক জীৱনৰ তৃতীয়টো ইনিংছ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সানিয়া নাই, শোয়েবৰ কাষত সানা জাভেদ। বনজুইৰ দৰে বিয়পি পৰা শোয়েব সানাৰ বিয়াৰ ফটোয়ে খলকনি তুলিছে ইণ্টাৰনেটৰ দুনিয়াত। শোয়েব মালিকৰ বৈবাহিক জীৱনৰ এয়া তৃতীয় ইনিংছ। আয়েশা সিদ্দিকী আৰু সানিয়া মিৰ্জাৰ পাছত পাকিস্তানী অভিনেত্ৰী সানা জাভেদক বিয়া কৰোৱাৰ কথা শনিবাৰে ৰাজহুৱা কৰিছে পাক ক্ৰিকেটাৰ শোয়েব মালিকে। লগে লগে সামৰণি পৰিল এবছৰীয়া উৎকণ্ঠাৰ। 2022 চনলৈ সুষম হৈ আছিল শোয়েব সানিয়াৰ বৈবাহিক সম্পৰ্ক। একেলগে সানিয়াৰ জন্মদিন উদযাপন কৰি ছচিয়েল মিডিয়াত পত্নীক শুভেচ্ছা জনাইছিল পাক ক্ৰিকেটাৰ শোয়েব মালিকে। কিন্তু 2023 চনত সলনি হৈছিল পৰিস্থিতি। জন্মদিনত সানিয়াক শুভেচ্ছাৰ জনোৱাৰ পৰিৱৰ্তে শোয়েব মালিকে সানা জাভেদৰ ফটো আপলোড কৰি ইনষ্টাত লিখিছিল, শুভ জন্মদিন বন্ধু সানা। কিন্তু সানা যে কেৱল বন্ধু নাছিল সেয়া প্ৰমাণ হ'ল শনিবাৰে পুৱা এই ফটো ৰাজহুৱা হোৱাৰ পাছত। সানিয়া আৰু সানাৰ উপৰিও শোয়েব মালিকৰ জীৱনলৈ আহিছিল আন এগৰাকী ভাৰতীয় যুৱতী, আয়েশা সিদ্দিকী। শোয়েবৰ সৈতে বিয়া হোৱা বুলি দাবী কৰিছিল আয়েশাই। সানিয়াৰে বিয়াৰ পাছতো শোয়েবে অস্বীকাৰ কৰা নাছিল আয়েশাৰ দাবী। অৱশ্যে ফোনযোগে আয়েশাৰে বিবাহ বিচ্ছেদ কৰা বুলিও জনাইছিল শোয়েব মালিকে। কিন্তু শোয়েবৰ দাবী মানি নলৈ আদালতৰ কাষ চাপিছিল আয়েশা সিদ্দিকী। অৱশেষত আইনী প্ৰক্ৰিয়াৰে আয়েশাৰে বিবাহ বিচ্ছেদ কৰিবলৈ বাধ্য হৈছিল শোয়েব মালিক। শোয়েব মালিকৰ তিনিগৰাকী পত্নীৰ ভিতৰত শোয়েব সানিয়াৰ বিয়াই লাভ কৰিছিল অধিক চৰ্চা। 2010ৰ 12 এপ্ৰিলত বিয়া,
2018ত প্ৰথম পুত্ৰ ইজহানৰ জন্ম। আয়শা সিদ্দিকী বিতৰ্ক হাব কথাৰ পাছত সুখেৰে আৱৰি পৰিছিল শোয়েব সানিয়াৰ সংসাৰ। তাৰ মাজতে ডাবলছ আৰু মিক্সড ডাবলছ মিলাই ছটা গ্ৰেণ্ড শ্লেম খিতাপ দখল কৰিলে সানিয়াই। ক্ৰিকেট ফিল্ডত উজ্বলি উঠিল শোয়েব মালিক। পাছে অৱসৰৰ পাছত ভাৰতীয় টেনিছৰ ৰাণীৰ কাষত এতিয়া আছে কেৱল ইজহান। বিপৰীতে প্ৰাক ক্ৰিকেটাৰ শোয়েব মালিকে আৰম্ভ কৰিছে বৈবাহিক জীৱনৰ তৃতীয়টো ইনিংছ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।